बागानर सोवाली आसिल म खुदिसिलु जे फीस कुने दिए बोले फीस दिबो ना लागे किहत खरज होय बोले घरर पर आहुते आमार खरज होय परठा एखन खाबो लागे चाय कप खाबो लागे अहा जुआ करुते आमार खरज होय म खुदिसिलु मा किमान मान खरज होबो हिसाब निकास करी सोवाली के जनिए म कइसिल जे 700 800 टका खरज होय किन्तु मय जानु तातकै बेसी खरज होय আজি আমি ইয়াতে এটা সিদ্ধান্ত লৈছিলোঁ যে পোস্ট গ্ৰেজুয়েটত পঢ়া ছোৱালীখিনিক আমি অহা যোৱা খৰচ এটা আমি দিম যিসকল হোষ্টেলত নাথাকে এহেজাৰ টকাকৈ আমি মাহত দিব খুজিছোঁ দহমাহ কলেজ থাকে আজি পোস্ট গ্ৰেজুয়েট পঢ়া 7723 গৰাকী ছোৱালীক আমি 10,000 টকাকৈ আজি বেংক একাউণ্টত আমি পঠাই দিম যাতে তেওঁলোকে দেউতাক মাকৰ পৰা কলেজত অহা যোৱা খৰচ দিব নালাগে অহাবাৰৰ পৰা মই শিক্ষামন্ত্ৰীক আহ্বান জনাম যে ডিগ্ৰী পঢ়া ছোৱালীসকলকো 10,000 টকাকৈ দিয়া আৰম্ভ কৰক আৰু এই পুঁজিটো আমি মাহত দিব পাৰোঁ নেকি তাৰ বাবে এটা চিন্তা আৰম্ভ কৰিব লাগে নহলে 10,000 টকাটো একেলগে পোৱাৰ পিছত বেলেগ কামতো খৰচ হৈ যাব কিন্তু মাহত যদি বেংক একাউণ্ট অরুণোদয় যদি আমি প্রত্যেক মাহত ব্যাংক একাউন্টত দিব পারো এই মোবিলিটি গ্রান্টটো যদি আমি প্রত্যেক মাহত ব্যাংক একাউন্টত দিব পারো আমার সোয়ালী সকলের বহুত লাভ হব লড়া বিলাকে মাঝে মাঝে মুখ কয় স্যার আপনি সোয়ালীকে দি থাকে এটা কি করিম মূল দুর্বলতাটো হল যে মই লড়ার পেটৰ পৰা জন্ম লোৱা নাই সোয়ালী পেটৰ পৰা জন্ম লৈছো গতিকে দেউতার পেটৰ পৰা জন্ম ললেতো লড়ার কারণে করিলোহেঁতেন এটা দুর্ভাগ্য সৌভাগ্য যিয়ে নহক মার পেটৰ পৰা জন্ম ললো গতিকে অলপ মার প্রতিটো ঋণ আদায় কৰিব লাগে অলপ যি ঋণ থাকে গতিকে লড়া সকলকো মই কম যে এইটো বেয়া পাব নালাগে কারণ লড়াজনেও মার পেটৰ পৰা আমি জন্ম হৈছো গতিকে আমার অসমৰ ছাত্রীসকলৰ প্ৰতি আমার দায়িত্ব আমি পালন কৰিব লাগে অহাবার এই মোবিলিটি গ্রান্টটো ডিগ্ৰী ষ্টুডেণ্টকো দিবৰ বাবে মই শিক্ষামন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাম আৰু এইটো মাহত একাউণ্টত গৈ থাকিলে মই অত্যন্ত আনন্দিত হ'ম ডিগ্ৰী এডমিশ্যনৰ পিছতে যদি মাহত গৈ থাকিব পাৰে এইটো খুব ভাল হ'ব। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।